এটা কিতাপ আপোনালোকৰ সন্মুখত আজি মই দাঙি ধৰিম আলোচনা কৰিম চিৰা তেমস্তা কৰিম ইছমাইল দেহী লিখক লামাজ হাবিসকলে নিজৰ শ্বেখ বুলি দাবী কৰে আৰু দবন্দীসকলে ইছমাইল দেহলুবিক নিজৰ মৌলবী বুলি দাবী কৰে তেওঁ এশ আঠচল্লিছ নম্বৰ পৃষ্ঠাত নবী কৰিম চল্লাল্লাহ তালহী ৱাছ্লামৰ খুল বেয়া দাবী কৰিছে আৰু যদি ইছমাইল দেহলুবি ভুল লিখিছে কিতাপ কিয় চপাই আছে এইটো জ্বলাই দিয়ক কিতাপ আৰু যদি ইছমাইল দেহলুবি শুদ্ধ লিখিছে তো ইয়াত আপোনালোকৰ নমাজ নেকি ইয়া আপোনালোকৰ ইমান নেকি যিনি মাজত রসুলের হুদা সাল্লহি ওর ধান আপনার আনা এনেকা বেয়া বস্তুর তুলনা দি গেছে এমানে আশিকা কেবলো যা ইমাম আহমদ খা সম্পদ আছে এটা হ'ল যেতিয়ালৈকে আৰু অন্তৰ নত নহব মদীনা ৱাল্লাহ নবীৰ কাৰণে তেতিয়ালৈকে সেই নমাজ গ্ৰহণযোগ্য নহয় ভিডিঅ'টো গুৰুত্বপূৰ্ণ সুন্দী জনতালৈ আহ্বান শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু সকলোৱে ভিডিঅ'টো মনোযোগেৰে চাব বুলি আশাবাদী السلام عليكم ورحمة الله وبركاته لك الحمد يا الله الصلاة والسلام على رسول الله وعلى آلك وصحابك يا سيدي يا حبيب الله أما بعد في الدرخوك أبنا لكور خن مخوت كتاب لو يهيسو مرحطوب يخن كتاب <applause> كتاب ورنام هول চিৰাতে মুস্তাকিম লিখক হ'ল আল্লামা শ্বাহ মহম্মদ ইছমাইল দেহলভী আৰু শ্বাহ ইছমাইল দেহলভী লামাঝসকলে নিজৰ শ্বেখ বুলি দাবী কৰে আৰু দেওবন্দীসকলেও শ্বাহ ইছমাইল দেহলভীক নিজৰ শ্বেখ বুলি দাবী কৰে এই শ্বাহ ইছমাইল দেহলৱীৰ কিছু নাপাক চিন্তাধাৰা আৰু নাপাক লিখনি মই আপোনালোকৰ সন্মুখত আজি দাঙি ধৰিম নবীয়ে কৰীম চাল তালি বাচ্ছাল্লামৰ কেনেধৰণৰ বেয়া দী নবীয়ে কৰীম চাল্লাহ তালি বাছ্লাম সম্পৰ্কে কেনেধৰণৰ তেওঁলোকৰ ধাৰণা চিন্তাধাৰা আপোনালোকে শুনিলে আচৰিত হৈ যাব আৰু বহুত লজ্জাজনক কথা এই শ্বাহ ইছমাইল দেহলভী নিজে হাতে কিতাপ লিখাই এই চিৰাতে মুস্তাকিমৰ পৰা অলপ আলোচনা আজি আপোনালোকৰ সন্মুখত দাঙি ধৰি শ্বাহ ইছমাইল দেহলভী চিৰাতে মুস্তাকিম নামৰ গ্ৰন্থত এশ আঠচল্লিছ নম্বৰ পৃষ্ঠা আপোনালোকে ফটোটো চাই লওক তেখেতে লিখে ظلمات بعدها فوق بعد زنا کے وسوسے سے اپنی بی بی کی مجامعت کا خیال بہتر ہے اور شیخ یا اسی جیسے اور بزرگوں کی طرف خواہ جناب رسالت مآب ہی ہو نوز باللہ استغفراللہ اللہ اپنی ہمت کو لگا دینا اپنے بیل তেখেতে মই থুলমূলকে বুজাই দিওঁ কথাখিনি উৰ্দু ভাষাত লিখিছে মই থুলমূলকে আপোনালোকক বুজাই দিওঁ তেখেতে কৈ আছে যে মনত জিনাৰ কথা ভাবাতকে নিজৰ স্ত্ৰীৰ লগত শাৰীৰিক সম্পৰ্কৰ কথা ভাবা বেছি ভাল আগত কৈ আছে যে এই হিচাপে নিজৰ কোনো প্ৰী পীৰ বা কোনো বুজৰুক বা ৰসুল্লা চাল্লাহ তাল আলহী বাছাল্লামৰ খেয়ালো যদি হয় বলদ গৰু গাধা সত্যৰ এইবিলাকৰ ধ্যানো যদি অন্তৰত আহে বা জিনাৰ ধ্যানো যদি অন্তৰত আহে বা নিজৰ বিবিৰ লগত সামবৃষ্টি কৰা সম কথাও যদি ধ্যানো যদি অন্তৰত আহে নমাজ হৈ যাব কিন্তু ৰছুল সুদা চল্লাহ তাল আলি ৱাছল্লামৰ ধ্যান খেয়াল যদি নমাজত আহে নমাজ নহয় আৰু জিনাৰ কথা ভাবা নিজৰ বিবীৰ লগত শাৰীৰিক সম্পৰ্কৰ কথা ভাবা বা গাধা খচৰৰ কথা ভাবা এইটো বেছি ভাল ৰসুল্লা চলাল্লাহ তাল আলিহি চাল্লামৰ কথা নমাজত ভাবাতকৈ আস্তাক ফিৰল্লাহ চোম্মা আস্তাক ফিৰুল্লা নাওজুবিল্লা হাজাৰ নউজুবিল্লা ৰছুল্লাহ তাল আলিহিম সম্পৰ্কে কেনেধৰণৰ চিন্তা চৰ্চা ৰসুল্ল চালি চাল্লাম সম্পৰ্কে কেনেধৰণৰ ধাৰণা এই মৌলবীসকলে ৰাখে চিন্তা কৰি চাইছে এইটো মই কোৱা নাই ইছমাইল দেহলবী নিজে হাতে লিখা शराते मुस्तकिम नमूर किताब 148 नंबर बिस्तात एने धरना बयान करे اكو पोरिया सुहुनिबो जुलुमातुन बादहा फौका बाद जिना के वसवसे से अपनी बीबी की मुजामियत का ख्याल बेहतर है और शेख या उसी जैसे और बुजुर्गों की तरफ खा जनाब रिसालत माअब ही हो अपनी हिम्मत को लगा देना अपने बैल और गधे की सूरत में मुस्तगर होने से बुरा है अर्थात জিনাৰ কথা ভাবা নিজৰ বেবিৰ লগত শাৰীৰিক সম্পৰ্কৰ কথা ভাবা বা নমাজত গাধা সেইখিনি ইমান বেয়া নহয় যিমান বেয়া নবীয়ে কৰীম চল্লাহ তালী বাছ্লামৰ কথা নমাজত ভাবা আস্তাক ফিৰুল্লাহ চুমা আস্তাক ফিৰ নবীয়ে কৰীম চল্লাহ তালীলামৰ ধ্যান খালক নবীয়ে কৰীম চল্লাহ তালহী বাছাল্লামৰ ধ্যান খিয়ালত মু হোৱাত কৰ লগত তুলনা কৰিছে চিন্তা কৰিছাক জিনাৰ লগত তুলনা কৰিছে আস্তাক ফিৰ নিজৰ বিবিৰ লগত হাম্বিস্ত্ৰী কৰাৰ লগত তুলনা কৰিছে গাদা খচ্চৰৰ লগত তুলনা কৰিছে এতিয়াও আপোনালোকৰ লাজ লাগিব লাগে আৰু এইজন কোনো এলাপেচা সৰু মৌলবী নহয় ৱহাবি সমাজৰ ডাঙৰ এজন মৌলবী নাম হ'ল ইছমাইল দেহলুবি বাৰে বাৰে কৈ আছোঁ লামাঝাবীসকলে নিজৰ শ্বেখ বুলি মানে আৰু ৱাবি দেৱন্দীসকলে নিজৰ শ্বেখ বুলি এহঁতক দাবী কৰে এতিয়া মোৰ কথাখিনি মই যেতিয়া আপোনালোকৰ সন্মুখত দাঙি ধৰোঁ তেতিয়া বিভিন্ন ভাষাৰে মোক সমালোচনা কৰে বিভিন্ন গালি গুলচ পাৰি মেটাৰটো ক্লচ কৰিবলৈ চেষ্টা কৰে কিন্তু এটা কথা মনত ৰাখিব যিমান গালি গালাজ আপুনি পাৰক কথা নাই কিন্তু সত্যটো লুকাই নাথাকে সত্যটো এদিন প্ৰকাশ পাবই এই আপোনালোকৰ কুকৰ্ম কিতাপৰ মাজত কিতাপ আকাৰে মই আজি আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ আপোনালোকৰ কুকৰ্মই এইবিলাক হ'ল আপোনালোকৰ লিখনিৰ জৰিয়তে আপোনালোকৰ বক্তব্যৰ জৰিয়তে আপোনালোকৰ মৌলবীসকলৰ চিন্তাত চিন্তা ধাৰাৰ জৰিয়তে ৰছুল্লা চল্লা তাল আলিচাল্লামৰ যে উস্তাস হয় আপোনালোকে ৰছুল্ল চল্লাহ আলিহিৰ যে বিয়া দব হয় এইটো কিন্তু আপোনালোকৰ লিখনি আপোনালোকৰ মৌলবীৰ কথাৰ জৰিয়তে স্পষ্টভাৱে প্ৰমাণ হৈ গৈছে এতিয়া আহক বন্ধুসকল এতিয়া আহক বন্ধুসকল নমাজৰ মাজত ৰসুল্লা চাল্লাহ তাল আলহী বাছল্লামৰ ধ্যান খিয়াল আহিলে নমাজ নহ'ব নেকি তেনেকুৱা কিবা কথা আছে নেকি জগত বিখ্যাত মহাদ্বিছ জগত বিখ্যাত আলিম ইছলামিক জগ জগতৰ ডাঙৰ বৈজ্ঞানিক ইমাম এ গজালী ৰহমতুল্লাহি এহিয়াউল উলুম নামৰ কিতাপৰ মাজত কি লিখিছে জানে যেতিয়া নমাজত কোনো মুমিন মুছলমানে যেতিয়া নমাজত থিয় হ'ব আৰু নমাজত যেতিয়া আত্তাহি পাঠ কৰিব আৰু যেতিয়া আত্তাহিয়াতৰ এইখিনি বাক্য যেতিয়া আদায় কৰিব তেতিয়া ইমাম এ গজালী ৰহমতুল্লা ফৰ্মাই তেনে অৱস্থাত ৰছলুল্লা চালিমৰ ধ্যান খিয়াল অন্তৰত মজবুত হিচাপে

ভাই বন্ধুসকল অকল এয়াই নহয় মই আপোনালোকক সৰু এটা কাহিনী শুনাম সৰু এটা কাহিনী শুনাম আৰু কাহানী চাহি বুখাৰীৰ মাজত আছে মুছলিমৰ মাজত আছে চাহি বুখাৰীৰ কিতাপ জামাত ৱেল ইমামা মুছলিমৰ মাজত কিতাপ ছোৱালেত ছাহি বুখাৰীৰ মাজত দুইশ চল্লিছ নম্বৰ পৃষ্ঠা আৰু ছাহি মুছলিমৰ মাজত তিনিশ পোন্ধৰ নম্বৰ পৃষ্ঠাত ৰচুলে সুদা চল্লাহ তাল আলহী ৱাছলামৰ যেতিয়া বেমাৰী অৱস্থাত ৰছুল্ল চাল্লা তালিম আছিলে প্ৰায় তিনদিন ৰস্লাহ্লাম হজৰততে আয়া সিদ্দিক ৰাদি আল্লাহাৰ পৰা ওলাব নোৱাৰিছিলে আৰু সেই তিনদিন হজৰততে ছয়দুনা আবু বকৰ ৰাদ্লাহো ইমামত কৰিছিলে ঠিক তেনে অৱস্থাতে এদিনাখন চাইদুনা হজৰততে আবু বকৰ সিদ্দিক ৰাদি আল্ল তহো ইমামত কৰি আছিলে তেনে অৱস্থাত ৰছুল্ল চাল্লা ছজৰে আয়সাৰ পৰা ওলাই আহিলে حديث الفاس خنبو فكشف النبي صلى الله عليه وسلم ستر الهجرة ينظر إلينا وهو قائم كان وجهه ورقة مصحف ثم تبصما সাহাবাই কারাম রেদানুল্লাহি তাআলা আলী হিমাজ মাইনর চিন্তাধারা চাব তে অবস্থা আবু বকর সিদ্দিক রাদি আল্লাহ তালা আনহুয়া নামাজ পড়াই আছে রসুল্লাহ সাল্লাহ আলিয়াল্লাম হজরতে আইসা সিদ্দিকা রাদি আল্লাহ তালা আনহার হজরার পরা উলাই আহিল ইয়ন জুরু ইলাই না আর রসুল্লাহ সাল্লাহ আলিয়াল্লাম আমার ফালে দেখিলে সাহাবাই কারাম কয় আমার ফালে দেখিলে অহুয়া কায়মুন আর রসুল্লাহ সাল্লাহ আলিয়াল্লাম থিয় হয়ে আছিল কানা ওয়াজহুহু ওয়ারাকাতা মাসহাফিন আমার দয়ার নবীর সেহরা এনেক জিলিকি আছিল এনেক জিলিকি আসিল যে কুরান শরীফর পাত কুরআন শরীফর পিস্তা মসহাবর পিস্তা জিলিকি আছে এনেক জিলিকি আসিল সুম্মা তাবাস্সামা আর রসুল্ হুদা সাল্লু আলিয়া তাবাস্সুম ফরমাই দিছিলে হাহি দিছিলে এখিনির জড়িয়ে কি পালে লাহ আমার্লাহি তালা আলহিমাজ ভাই থি আছে আর হুজরাই আয়সার ফালে চাই আছে আর দয়ার নবীর সাল্লাহ আলবিনাল্ল্লা সাল্লামর চেহরা মুবারক জিয়ারত করে আছে আৰু দয়াৰ নবী চালহিমৰ চেহৰা মুবাৰক সকলো চাহাবাই ক্ৰাম জল জল পট পটকে দেখা পায় তেওঁলোক মন্তব্য দি আছে ৰসোল্লা চাল্লাছ্লামৰ চেহৰা মুবাৰক বোলে কুৰাণৰ পাতৰ দৰে কুৰাণৰ পৃষ্ঠাৰ দৰে আৰু ৰছুল্ল চাল্লা উলি চাল্লামৰ হাঁহি হাঁহি আছে এইখিনিও দেখি আছে আৰু এইখিনি কৰাৰ পিছতো কিন্তু নমাজ নষ্ট হোৱা নাই এইখিনিত কৰাৰ পিছতো কিন্তু চাহাবাই কাৰাম দূদাহী তালা আলহী আজমাইন নামাজ পৰিপূৰ্ণ কৰিছিলে মোকামল কৰিছিলে চাহাবাই কেৰাম গেদান্লাহী তালা আলহি আজমাইনৰ নামাজ আছিলে এনেধৰণৰ আৰু আপোনালোকৰ নামাজ চাহ ৰছুল্লা চল্লাহাম সম্পৰ্কে কেনেধৰণৰ চিন্তা চৰ্চা আপোনালোকে লিখি থৈ গৈছে আৰু এটা হাদীচ মই আপোনালোকৰ সন্মুখত মই পেছ কৰোঁ এজন চাহাবীক সুধিছিলে যে ৰছুল্ল চল্লাহু তালি আচলাম দিনৰ নামাজত কেৰাত কৰিছিল নে তেতিয়া সেই চাহাবিয়ে ৰছুল উত্তৰ দিছিলে হা দিনৰ নমাজতো ৰছুল্লা চাল্লা উলিয়াই স্লাম কেৰাত কৰিছিলে কিন্তু আমি শুনি পোৱা নাছিলোঁ তেতিয়া সুধিছিল যে শুনি পোৱা নাছিলা তোক কেনেকৈ গম পালা তেতিয়া চাহাবাই কেৰাম এক বাক্যই আৱাজ দিছিলে বিলে হিয়াতি হি ৰছল্লা চল্লা উলিয়াই স্লামৰ দাড়ি মুবাৰক হিলি আছিলে এই হিলা চাই আমি গম পাইছিলোঁ যে ৰছুল্লা চল্লা উলিয়াই স্লাম কেৰাট কৰিছিল অৰ্থাৎ চাহাবাই কাম ৰেদুৱানলাহি তালা আলহি মাজুাইন নামাজ পঢ়ি আছিল আল্লাহৰ কিন্তু নজৰ আছিল নবী মুস্তাফা চাল্লাল্লাহিমৰ চেহেৰাৰ ফালে আৰু এটা কথা কওঁ বহু কিতাপৰ মাজত আছে আলোচনাটো দীঘল হ'ব সেইকাৰণে মই ছুটি কৰিছোঁ বহু চাহাবাই কাম ৰেদুৱানলাহি তালা আলহি মাজুাইন ভিৰ লাগি গৈছিলে বাঁই ছাইডে নমাজত থিয় হ'ব কাৰণে কিয় জানে যেতিয়া আছলাম আলাইকুম ৰহমতুল্লা বুলি এনেকৈ সু চাইডে চালাম ফেৰাব যাতে নজৰ ৰছুলে খুদা চাল্লাহতআআলআ আলহী চাল্লামৰ চেহেৰাৰ ফালে ফল চাহবাই কেৰামৰ নামাজ এনেধৰণৰ আছিলে আৰু আপোনালোকে কি লিখি থৈ গ'ল যে জিনাৰ খেয়াল নিজৰ বিবিৰ লগত হামবৃষ্টিৰ খেয়াল গাদা সচ্ছৰৰ খিয়াল নামাজত আনিব পাৰে কিন্তু ৰছুলে খুদাচল্লাহতআআ আল আলহী চাল্লামৰ খেয়াল নামাজত আনিব নোৱাৰে নিজকে মুছলমান বুলি দাবী কৰোঁতে আপোনালোক লাজ লগা নাই নিজকে মুছলমান বুলি পৰিচয় দিওঁতে আপোনালোকৰ লাজ নালাগে যদি ইছমাইল দেহলুবি ভুল লিখিছে কিতাপ কিয় চপাই আছে সেইটো জ্বলাই দিয়ক কিতাপ আৰু যদি ইছমাইল দেহলু শুদ্ধ লিখিছে তো ইয়াৰ আপোনালোকৰ নমাজ নেকি ইয়াৰ আপোনালোকৰ ইমান নেকি যি নমাজত ৰচুলে সুদাচল্লাহ তালহী বাছল্লামৰ ভান আপোনালোকে আনক এনেকুৱা বেয়া বস্তুৰ লগত আপোনালোকে তুলনা দি থৈ গৈছে আৰে ভাই গালি খপনি পৰা যায় কিন্তু হকিকত লুকাই নাথাকে শেষত মই ইমাম আশিকা কাবলাই ৰ হজা এমাম আহমদা ফাজুল বলবী ৰাদি তালহৰ এটা বাক্য কওঁ যে মানুহৰ মানুহৰ শৰীৰত দুটা মূল্যৱান সম্পদ আছে এটা হ'ল কপাল আৰু এটা হ'ল অন্তৰ এই কপাল নত কৰিব লাগিব আল্লাৰ কাৰণে আৰু অন্তৰ্ নত কৰিব লাগিব মদীনা ৱাল্লা নবীৰ কাৰণে তেতিয়াহে নামাজ গ্ৰহণযোগ্য হ'ব এটা কথা কৈ শেষ কৰোঁ যি নমাজত নবি যায় সেই নমাজৰ কোনো কিন্তু দাম নাই কোনো মূল্য নাই পিয়াৰে ভাই বন্ধুসকল ভিডিঅ'টো গুৰুত্বপূৰ্ণ আলোচনা শ্বেয়াৰ কৰিবলৈ নাপাহৰি